মই কবি নহয়। কথা আৰু সুৰ লীনামণি ডেকা। মই কোনো কবি নহয়, নাজানো কবিতাৰ ভাষা। সোণালী আখৰৰ সম্ভাৰ বোৱাবও নাজানো। মই কবিতাৰ ভাজত নাজানো ঢালিব মই কবিতাৰ ৰন্ধে ৰন্ধে অমৃতৰ বৰষা। লিখি যাওঁ মাথো মনৰ মাজত অগাদেৱা কৰা সেই জুৰীয়া শব্দৰ সুৰ। জীৱনৰ বাস্তৱ ফুলনিত ফুলা ৰঙীন ফুলবোৰ আঁকি দিওঁ মই কবিতাৰ ভাজত। কাহানিও কোৱা নাই মই নিজকে কবি বুলি। নাজানো গাঁঠিব মণি মুকুতাৰে কবিতাৰ মালাধাৰী। লিখি যাওঁ মাথো জীৱন বিষাদৰ বাস্তৱ কাহিনী। আঁকিব নাজানো মই ৰঙা নীলা সাতুৰণি ৰামধেনু। আঁকি লওঁ নিৰাশাৰে ভৰা অশ্ৰু নয়ন। ভুল নুবুজিবা, সঁচাকৈ মই কোনো কবি নহয়। মোৰ কবিতাৰ ফুলনিত নুফুলে তগৰ, মালতী কিম্বা ৰজনীগন্ধা। তথাপি বোকাতেই পদুম ফুলে বুলি আশাৰ পোহপাল দিওঁ। কিজানিবা বাওনা হৈও আকাশখনৰ উমান পাওঁ। তথাপি এইটোৱেই সত্য যে মই কবি নহয়। ধন্যবাদ।